কৃষি আঁচনিৰ ছটা বৈশিষ্ট্য আৰু সেই ছয় বৈশিষ্ট্যৰ কথা উল্লেখ কৰিলে ৰাহুল গান্ধীয়ে কৃষি আঁচনিক লৈ এবাৰ মোদী চৰকাৰক তীব্ৰ সমালোচনা কৰিছে ৰাহুল গান্ধীয়ে এই মুহূৰ্তত খবৰ জনাই আছো মোদী চৰকাৰৰ কৃষি আঁচনিক লৈ কঠোৰ সমালোচনা কৰিছে ৰাহুল গান্ধীয়ে কৃষি আঁচনিক লৈ মোদী চৰকাৰক উভতি ধৰিছে ৰাহুল গান্ধীয়ে মোদী চৰকাৰৰ কৃষি আঁচনিক প্ৰধানমন্ত্ৰী কৃষক উৎপীড়ন আঁচনি আখ্যা অৰ্থাৎ পি এম কিষাণ আঁচনিক প্ৰধানমন্ত্ৰী কৃষক উৎপীড়ন আঁচনি আখ্যা দিছে ৰাহুল গান্ধীয়ে শ্বহীদ কৃষকৰ নামত দিয়া হোৱা নাই কোনো ক্ষতিপূৰণ এই বুলি উল্লেখ কৰিছে ৰাহুল গান্ধীয়ে বিশেষ টুইট কৰিছে ৰাহুল গান্ধীয়ে আৰু ইয়াৰ লগতে ৰাহুল গান্ধীয়ে উল্লেখ কৰিছে কিমান কৃষকে আত্মহত্যা কৰিলে তাৰ পৰিসংখ্যা নাই আঁচনিয়ে কৃষকৰ নহয় বন্ধুৰ ঋণহে ৰেহাই দিয়ে আৰু শুদ্ধ এম এছ পিৰ মিছা প্ৰতিশ্ৰুতি এইবুলি টুইটত উল্লেখ কৰিছে ৰাহুল গান্ধীয়ে উপাৰ্জন দুগুণৰ ঠাইত কৰা হৈছে অত্যাচাৰ দুগুণ মোদী চৰকাৰৰ কৃষি আঁচনিক তীব্ৰ সমালোচনা কৰিছে ৰাহুল গান্ধীয়ে ফচল বীমাৰ নামত বীমা কোম্পানীৰ 40,000 কোটি টকা লাভ কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ বিস্ফোৰণ মোদী চৰকাৰক উভতি ধৰিছে ৰাহুল গান্ধীয়ে কৃষি আঁচনিৰ ছয় বৈশিষ্ট্যৰ কথা উল্লেখ কৰি চৰকাৰক তোলা ধুনা ৰাহুল গান্ধীৰ আৰু এই মুহূৰ্ততে খবৰ জনাই আছো কৃষি আঁচনিক লৈ মোদী চৰকাৰক এবাৰ উভতি ধৰা পৰিলক্ষিত হৈছে ৰাহুল গান্ধীয়ে বিশেষ টুইটটো আপোনালোকে প্ৰত্যক্ষ কৰিছে টুইটৰ জৰিয়তে মোদী চৰকাৰৰ কৃষি আঁচনিক প্ৰধানমন্ত্ৰী কৃষক উৎপীড়ন আঁচনি আখ্যা দিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে শ্বহীদ কৃষকৰ নামত দিয়া হোৱা নাই কোনো ক্ষতিপূৰণ এইবুলি টুইটত উল্লেখ কৰিছে ৰাহুল গান্ধীয়ে আৰু লগতে কিমান কৃষকে আত্মহত্যা কৰিলে তাৰ পৰিসংখ্যা নাই বুলি উল্লেখ কৰিছে আঁচনিয়ে কৃষকৰ নহয় বন্ধুৰ ঋণহে ৰেহাই দিয়ে শুদ্ধ এম এছ পিৰ মিছা প্ৰতিশ্ৰুতি বুলি উল্লেখ কৰিছে টুইটত উপাৰ্জন দুগুণৰ ঠাইত কৰা হৈছে অত্যাচাৰ দুগুণ এটাৰ পাছত আন এটা চৰকাৰক কঠোৰ সমালোচনা কৰিছে ৰাহুল গান্ধীয়ে ফচল বীমাৰ নামত বীমা কোম্পানীৰ 40,000 কোটি টকা লাভ আৰু কৃষি আঁচনিৰ ছয় বৈশিষ্ট্যৰ কথা উল্লেখ কৰি চৰকাৰক তোলা ধুনা দিছে ৰাহুল গান্ধীয়ে যদিও নৰেন্দ্ৰ মোদী চৰকাৰে ইখনৰ পিছত আনখনকৈ কৃষি আঁচনি হাতত লৈছিল পি এম কিষাণ আঁচনিকে আদি কৰি বিভিন্ন কৃষকসকলৰ সুবিধা হোৱাকৈ অভিলাষী আঁচনি মোদী চৰকাৰে মুকলি কৰিছিল আৰু সেই আঁচনিসমূহক লৈ এবাৰ কঠোৰ সমালোচনা কৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে কৃষি আঁচনিক লৈ মোদী চৰকাৰক উভতি ধৰা পৰিলক্ষিত হৈছে ৰাহুল গান্ধীয়ে টুইটৰ জৰিয়তে এটাৰ পাছত আন এটা কঠোৰ সমালোচনা মোদী চৰকাৰক মোদী চৰকাৰৰ কৃষি আঁচনিক অৰ্থাৎ পি এম কিষাণ আঁচনিক প্ৰধানমন্ত্ৰী কৃষক উৎপীড়ন আঁচনি আখ্যা দিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে আৰু আনফালে শ্বহীদ কৃষকৰ নামত দিয়া হোৱা নাই কোনো ক্ষতিপূৰণ এইবুলি টুইটত উল্লেখ কৰিছে কিমান কৃষকে আত্মহত্যা কৰিলে তাৰ পৰিসংখ্যাও নাই মোদী চৰকাৰৰ হাতত এইবুলি টুইটত উল্লেখ কৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে আৰু আনফালে উপাৰ্জন দুগুণৰ ঠাইত কৰা হৈছে অত্যাচাৰ দুগুণ ফচল বীমাৰ নামত বীমা কোম্পানীৰ 40,000 কোটি টকা লাভ বুলিও ৰাহুল গান্ধীয়ে তথ্য টুইটত উল্লেখ কৰা দেখিবলৈ পোৱা গৈছে যিহেতু কৃষি আঁচনিৰ ছয় বৈশিষ্ট্যৰ কথা ৰাহুল গান্ধীয়ে উল্লেখ কৰিছে আৰু সেই ছয় বৈশিষ্ট্যৰ কথা উল্লেখ কৰি চৰকাৰক তোলা ধুনা দিছে ৰাহুল গান্ধীয়ে